হেল্ল' বন্ধুসকল, মোৰ নাম RekibAfrediHelp, মোৰ চেনেলত আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। তো বন্ধুসকল, ফাইনেলি ADRE গ্ৰেড 3 হাই ছেকেণ্ডেৰী পাছত যিটো আমি এক্সাম দিছিলোঁ, সেই এক্সামৰ যিখন এনচাৰ কি হয়, সেই এনচাৰ কি আহি গ'ল, মানে কোনখিনি শুদ্ধ উত্তৰ, সেই তাৰ এনচাৰ কিখন বৰ্তমান সময়ত অফিচিয়েল ৱেবছাইটত তেওঁলোকে দি দিলে, কেনেকৈ চেক কৰিব লাগে, আৰু যদিহে PDF-বোৰ অলৰেডি আহি গ'ল, মানে গোটেইখিনি প্ৰশ্ন যিমান পেপাৰ আছিলে, ধৰক আমাৰ ABCDEF এনেকৈ যি কেইখন কুৱেশ্যন পেপাৰ আছিলে, গোটেইকেইখন কুৱেশ্যন পেপাৰ ৰাইট এনচাৰ যিখিনি আছে, সেইখন এনচাৰ কি আহি গ'ল, কেনেকৈ ডাউনলোড কৰিব লাগে দেখাই দিম। তাৰ লগতে যদিহে তোমালোকৰ কিবা অবজেকশ্যন, মানে কুৱেশ্যন যদি তোমালোকে চেলেঞ্জ কৰিব বিচাৰা, তেনেহ'লে সেইটো কেনেকৈ কৰিব লাগে সকলোখিনি দেখাই দিছোঁ। ভিডিঅ'টো ভালদৰে চোৱা। তাৰ আগতে যদি আমাৰ চেনেলটো প্ৰথমবাৰ ভিডিঅ' চাইছা, তেনেহ'লে ভিডিঅ'টো লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা, ঠিক আছে। তো গাইজ, তো এনচাৰ কিখন ডাউনলোড কৰিবলৈ আমি আহিছোঁ আমাৰ যিটো অফিচিয়েল ৱেবছাইট আছে indiafastjobalert.com। ইয়াতে আপোনালোকে যিকোনো চাকৰি খবৰ, এপ্লাই লিংক, ৰিজাল্ট, এডমিট কাৰ্ড সকলোবোৰ ইজিলি আপোনালোকে ইয়াতে পাই যাব। এইটো হৈছে লিংকটো, ইয়াতে ক্লিক কৰিব লাগিব। গুগলত ছাৰ্চ কৰিলে হ'ব বা ভিডিঅ'ৰ ডেছক্ৰিপশ্যনটো মই লিংকটো দি দিম, ঠিক আছে। তো যেতিয়া আপোনালোকে ক্লিক কৰিব, এনেকৈ অপেন হৈ যাব, অলপ আমি তললৈ স্ক্ৰল কৰিব লাগিব। যেতিয়া আমি এনেকৈ অলপ তললৈ স্ক্ৰল কৰিম, ইয়াতে তোমালোকে দেখিবলৈ পাইছা OMR শ্বীট, যিখন আমি এক্সাম দিছিলোঁ, সেই এক্সামত যিখন আমাৰ OMR শ্বীট আছিলে, সেই OMR শ্বীটখন যদিহে তোমালোকক লাগে, 50 টকা ফিজ দিব লাগিব। তাৰ বাবে লিংক এইটো, ইয়াতে ক্লিক কৰি তোমালোকে, মই দেখাই দিছোঁ অলৰেডি, যোৱাকালি যিটো ভিডিঅ' দিছিলোঁ, সেই ভিডিঅ'টো চাই পেলাই ধুনীয়াকৈ তোমালোকে OMR শ্বীটৰ বাবে পে'মেণ্ট 50 টকা কৰিব পাৰিবা। কিন্তু OMR শ্বীটখন তোমালোকৰ হোৱাটছআপত SMS যাব, কিন্তু এতিয়ালৈকে হয়তো কোনো ল'ৰা ছোৱালীলৈ যোৱা নাই, যাব, চিন্তা কৰিব নালাগে। আৰু যদিহে তোমালোকে কিবা কুৱেশ্যন চেলেঞ্জ কৰিব লাগে, তাৰ লিংকটো হৈছে এইটো। এতিয়া মেইন কথাটো হৈছে, যিটো আমি এক্সাম দিছিলোঁ, সেই এক্সামত যিহেতু 6খন কুৱেশ্যন পেপাৰ আছিলে, ABCDEF, এই 6খন কুৱেশ্যন পেপাৰ আছিলে। তাৰ লগতে কুৱেশ্যন পেপাৰ যিকেইখন আছিলে, সেই কুৱেশ্যন পেপাৰকেইখনৰ লিংক এইটো হ'ল। ইয়াতে ক্লিক কৰি কুৱেশ্যন পেপাৰকেইখন ডাউনলোড কৰিব পাৰিব। আৰু যিখন এনচাৰ কি, সেই এনচাৰ কিকেইখন এইকেইখন, মানে ইয়াতে ক্লিক কৰিলে ডাউনলোড হৈ যাব। এতিয়া যদি মই চাওঁ, যিটো আমাৰ পেপাৰ A, যিটো আমাৰ ছেট, মানে বুকলেট নম্বৰ A, যিখন কুৱেশ্যন পেপাৰ আছিল, তাৰ এনচাৰ কিখন যদি আমি ইয়াতে ক্লিক কৰোঁ, ক্লিক কৰাৰ লগত এনেকৈ ডাউনলোড হৈ গৈছে। চোৱা, ইয়াতে তোমালোকে চাব পাৰিবা যে 1 নম্বৰ কুৱেশ্যনটো B টো ৰাইট, 2 নম্বৰ কুৱেশ্যনটো C টো ৰাইট, 3 নম্বৰ কুৱেশ্যনটো D টো ৰাইট, এইখিনি মানে ৰাইট এনচাৰ। যদি কিবা কাৰণত এনেকুৱা হয় যে তোমালোকৰ এনেকুৱা লাগে যে তেওঁলোকে, এতিয়া ধৰি ল'লোঁ মই 34টো, এতিয়া ধৰক 34 এইটো 34টো তেওঁলোকে B টো ৰাইট বুলি কৈছে, কিন্তু মোৰ এনেকুৱা লাগিছে যে C টোহে ৰাইট, মানে মোৰ কনফিডেঞ্চ আছে যে C টোহে ৰাইট হ'ব, কিন্তু তেওঁলোকে B টো ৰাইট বুলি কৈছে। সেইটো মই চেলেঞ্জ কৰিব পাৰিম। সেই চেলেঞ্জটো কেনেকৈ কৰিব লাগে মই আপোনালোকক দেখাই দিছোঁ। চাওক, সেই চেলেঞ্জটো কৰিবলৈ হ'লে আমি এইটো লিংকত ক্লিক কৰিব লাগিব। ইয়াতে চাওক, অবজেকশ্যন এনচাৰ কি, তো ইয়াতে আমি ক্লিক কৰিলোঁ। ক্লিক কৰাৰ পিছত এনেকৈ আহি গ'ল। ইয়াতে তোমালোকৰ যিটো এপ্লিকেশ্যন নাম্বাৰ, সেইটো দি দিবা। তাৰপিছতে পাছৱৰ্ড যিটো তোমালোকৰ আছিলে, সেইটো দিবা। তাৰপিছতে ইয়াতে লগ ইনত ক্লিক কৰিবা। যদি কিবা কাৰণত এপ্লিকেশ্যন নম্বৰ বা পাছৱৰ্ড যদি পাহৰি গৈছে, তেনেহ'লে ফৰগেট মাৰি পেলাই সেইটো আকৌ আনিব পাৰিবা। মানে মোবাইল নম্বৰটো আৰু ডেট অফ বাৰ্থটো দিবা। দিয়াৰ পিছতে তোমালোকৰ মোবাইলত SMS-ৰ যোগে তোমালোকৰ এপ্লিকেশ্যন নাম্বাৰ আৰু পাছৱৰ্ডটো পাই যাবা, ঠিক আছে। তাৰপিছতে ইয়াতে তোমালোকে এপ্লিকেশ্যন নম্বৰ, পাছৱৰ্ড দি পেলাই লগ ইনত ক্লিক কৰিবা। ক্লিক কৰাৰ লগত এনেকৈ খোল খাই যাব। তো ইয়াতে এনেকৈ খোল খাই যাব। ইয়াতে তোমাৰ ডিটেইলখিনি আহিব। তাৰপিছতে ইয়াতে আমি ক্লিক কৰিব লাগিব। এইটোত আমি ক্লিক কৰিছোঁ। লগত তোমালোকৰ ডিটেইলবোৰ আহিব। ইয়াতে তোমালোকে ইয়াতে কুৱেশ্যনৰ বুকলেট যিটো নাম্বাৰ, সেইটো মানে কোনখন কুৱেশ্যন তোমাৰ ভাগত পৰিছিলে, সেই কুৱেশ্যনখন আমি ইয়াতে চিলেক্ট কৰিব লাগিব। মই ধৰি ল'লোঁ A2 মোৰ ভাগত পৰিছিলে, চিলেক্ট কৰিলোঁ। তাৰপিছতে ইয়াতে সুধিছে যে মই কোনটো কুৱেশ্যন মই চেলেঞ্জ কৰিব বিচাৰোঁ। এতিয়া ধৰক মোৰ 34 নম্বৰ কুৱেশ্যনটো খেলি মেলি আছিলে, এটা মই জাষ্ট তোমালোকৰ এক্সাম্পলৰ কাৰণে কৈছোঁ, আৰু সেইটো মই ইয়াতে চিলেক্ট কৰিলোঁ। চিলেক্ট কৰাৰ পিছতে ইয়াতে কুৱেশ্যনৰ যেতিয়া অবজেকশ্যন, মানে তোমালোকে কি অবজেকশ্যন কৰিব বিচাৰিছা, সেইখিনি বস্তু ইয়াতে লিখা আছে। ধৰক ইয়াতে তোমালোকে লিখি চোৱা, কুৱেশ্যন ইজ ইনকাৰেক্ট, মানে কুৱেশ্যনটো শুদ্ধ নহয়। তাতে ইয়াতে দিছে যে ডাটা প্ৰভাইডেড ইন দ্য কুৱেশ্যনছ ইজ দ্য ইনকমপ্লিট, মানে যিখিনি ডাটা দিব লাগে সেইখিনি নাইকিয়া, সেইটো বুলি দিব পাৰা। বা মোৰ দেন 1 অপশ্যন ইনকাৰেক্ট, যিটো তোমালোকে দিব বিচাৰি দিব পাৰিবা। তাৰপিছতে ইয়াতে নন অফ দ্য অপশ্যনছ গিভেন ইনকাৰেক্ট, সেইটো দিব পাৰা। তাৰপিছতে এনচাৰ কি অফ দ্য কুৱেশ্যনছ ইজ ইনকাৰেক্ট। তো ইয়াৰ ভিতৰত যিটো কুৱেশ্যন, মানে যিটো চেলেঞ্জ তোমালোকে কৰিব বিচাৰা, সেইটো তোমালোকে ইয়াতে ধুনীয়াকৈ চিলেক্ট কৰিব পাৰিবা, ঠিক আছে। চিলেক্ট কৰি পেলাই ইয়াতে তোমালোকে যিটো কিবা এটা ক'ব বিচাৰা, হয়তো তোমালোকে কিবা এটা ক'ব বিচাৰিবা, সেইটো যিটো ক'ব বিচাৰিবা, মানে অবজেকশ্যনটো যদি তোমালোকৰ কিবা জেগাত তোমালোকে ধুনীয়াকৈ এনেকৈ তোমালোকে টাইপ কৰিব পাৰিবা, ঠিক আছে। তো ইয়াতে আমি টাইপ কৰিলোঁ। টাইপ কৰাৰ পিছতে ইয়াতে তোমালোকে যদি PDF-টো ডাউনলোড কৰিব, আপলোড কৰি দিব লাগে, যিটো আমাৰ ৰং এনচাৰ আছে, সেইটো PDF-টো তোমালোকে আপলোড কৰিবলৈ য়েছ দি পেলাই তোমালোকে ইয়াতে ছাবমিটত ক্লিক কৰিব লাগিব। ছাবমিটত ক্লিক কৰি মই ইয়াতে ধৰক এইটো দিছোঁ, দি পেলাই ইয়াতে মই য়েছ দি পেলাই ইয়াতে ছাবমিটত ইয়াতে PDF-টো আমি আপলোড কৰা অপশ্যন এটা আহিব। ইয়াতে ক্লিক কৰি মই PDF এটা আপলোড কৰিব লাগিব, ঠিক আছে। তো ইয়াতে যদি মই PDF-টো আপলোড কৰিব নিবিচাৰোঁ, তেতিয়া ইয়াতে ন' দিলোঁ। ন' দি পেলাই ইয়াতে মই ছাবমিট কৰিলোঁ, ঠিক আছে। ইয়াতে অ'কে কৰি দিলোঁ। অ'কে কৰাৰ পিছত ইয়াত ছাকচেছফুল হৈ গ'ল। ইয়াতে ফৰ্মেট আকৌ অ'কে কৰি দিলোঁ। কৰি দিয়াৰ পিছতে এতিয়া আমাৰ ইয়াতে পে'মেণ্ট কৰা অপশ্যন আহিব, যিহেতু তেওঁলোকে কৈছে যে 500 টকা আমি পে'মেণ্ট কৰিব লাগিব। ইয়াতে চোৱা, ইয়াতে 500 টকা পে'মেণ্টৰ তেওঁলোকে অপশ্যন দি দিছে, আৰু ইয়াতে পে'মেণ্টটো আমি কৰিব লাগিব। তাৰপিছতে আমাৰ
সেইটো কমপ্লিট হ'ব ঠিক আছে সো ইয়াতে আমি এইটো যেটো লিংক আছে প্লিজ ক্লিক হিয়াৰ বুলি যেটো অপচন আছে এইটো আমি ক্লিক কৰিলো ক্লিক কৰাৰ পিছত এনেকৈ আহিব তাৰপিছত ইয়াতে গো টু পেমেন্টত আমি এনেকৈ ক্লিক কৰিব লাগিব গো টু পেমেন্টত আমি এনেকৈ ক্লিক কৰিম ক্লিক কৰাৰ পিছতে ইয়াতে তোমালোকৰ পে অপচন আহি যাব যেটো তোমালোকৰ আছে সেই সেইটো মানে যেনেকৈ নহওক তোমালোকে পে কৰিব পাৰিবা যদিহে তোমালোকে চ্যালেঞ্জ কৰিব বিচাৰা তেতিয়া এইটো প্ৰসেস কৰিব লাগিব যদিহে নিজৰ এনসাৰ কিখন তোমালোকে ডাউনলোড কৰি লোৱা আৰু OMR চিটখন হয়তো তোমালোকে এতিয়ালৈকে আহা নাই অতি সোনকালে আহিব চিন্তা কৰিব নালাগে আৰু যদি মোৰ ভিডিও তোমালোকৰ ভাল লাগিলে ভিডিওটো লাইক কৰি চেনেলটো সাবস্ক্ৰাইব কৰি ভিডিও চাবলৈ ধন্যবাদ জয় হিন্দ